নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই এডিচনেল আসামিজ গভৰ্ণমেণ্ট। আপোনালোকৰ আজি ভাল খবৰ এটা আহি পৰিছে যে আপোনালোকৰ 12 জনৰ এপিডিচিএল পৰা প্ৰথমটো বিজ্ঞাপন মুকলি কৰিছে। আপোনালোকে ইয়াত 12 জনত এপ্লাই হ'ব আৰু আপোনালোকৰ 7 জুলাই নিযুক্তি হ'ব। ডাইৰেক্ট মানে আপোনালোকৰ ৱাৰ্কিং ইণ্টাৰভিউ বা আপোনালোকৰ 12 জনৰ পৰা এপ্লাই হ'ব। ইয়াৰ কাৰণে এপ্লাই কৰিবলৈ আপোনালোকে কোনো ফিজ দিব প্ৰয়োজন নাই। আপোনালোকে ডাইৰেক্ট 12 জন হ'লে আপোনালোকে ইয়াত প্ৰস্তুতি যি কোৱালিফিকেশ্যনতে মিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। এইটো আপোনালোকৰ এটা বৰ ভাল সুযোগ আহিছে, আপোনালোকে নিশ্চয় এপ্লাই কৰিব বুলি আশা থাকিলে। আপোনালোকে এতিয়া মই ভিডিঅ' মাজলৈ গৈছোঁ, আপোনালোকে ইয়াত কেনেকুৱা কোৱালিফিকেশ্যন লাগিব, লগতে আপোনালোকৰ এজ লিমিট কি হ'ব, সকলো কথা এই ভিডিঅ'ত আপোনালোকে আলোচনা কৰিব। যদি ভিডিঅ'টো ভাল পায় ভিডিঅ'টো লাইক কৰিব, লগতে এনেকুৱা ধৰণৰ প্ৰতিদিনে জবৰ আপডেটসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকে দেখিব পাৰিছে যে এই নটিচখন আহিছে আপোনালোকে 8/6/2023 মানে জুনৰ 8 তাৰিখে আপোনালোকে নটিচখন আহিছে। ইয়াৰ কাৰণে আপোনালোকৰ ৱাৰ্কিং ইণ্টাৰভিউ হ'ব। পোষ্টখিনি চাব পাৰে, প্ৰথম পোষ্ট হৈছে আপোনালোকৰ ডাটা এনালাইচিছৰ পোষ্ট হয়। ইয়াৰ কাৰণে আপোনালোকৰ 6টা পোষ্ট আছে। কোৱালিফিকেশ্যন যিসকলে BA পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ আপোনালোকৰ প্ৰফিচিয়েণ্টি এক্সপ্ৰেছন আপোনালোকে দিছে 1 ইয়াৰ, আপোনালোকে কম্পিউটাৰ কিবা কিবি কাম কৰা আপোনালোকে এক্সপেৰিয়েঞ্চ থাকিব লাগিব। মুঠতে আপোনালোকে যি ক'ৰবাত যে কম্পিউটাৰ কাম কৰিছে তাৰ আপোনালোকৰ এক্সপেৰিয়েঞ্চ যদি আছে তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ বয়সৰ সময়সীমা below 32 হয়। আৰু লগতে আপোনালোকৰ এজ ছিলেকশ্যনসমূহ পাই যাব, যেনেকৈ ST/SC 5 বছৰ, OBC 3 বছৰ আপোনালোকে পাই যাব। আৰু লগতে আপোনালোকৰ ইয়াত দিয়া আছে চাব পাৰে, আপোনালোকে ইয়াত আপোনালোকে ধুনীয়াকৈ নটিফিকেশ্যন পঢ়িব পাৰে। আৰু ইয়াৰ এপ্লাই কৰিবলৈ আপোনালোকৰ PRC প্ৰয়োজন হ'ব। আৰু আপোনালোকৰ নটিফিকেশ্যন পঢ়িবলৈ যিটো আপোনালোকৰ APDCL ৱেবছাইট হয়, APDCL.org যিটো ৱেবছাইট আছে, তাত গৈ আপোনালোকে পঢ়িব পাৰে। ইয়াত আপোনালোকে দেখিব পাৰিছে ডেট অফ টাইম আপোনালোকে 6/7/2023 মানে জুলাই মাহৰ 6 তাৰিখে আপোনালোকৰ নিযুক্তি হ'ব, মানে আপোনালোকৰ ৱাৰ্কিং ইণ্টাৰভিউ হ'ব। 10 বজাত আপোনালোকৰ ৱাৰ্কিং ইণ্টাৰভিউ ষ্টাৰ্ট হৈ যাব। কিন্তু ৱাৰ্কিং ইণ্টাৰভিউ যোৱাৰ আগতে আপোনালোকে 12 তাৰিখৰ পৰা 21 তাৰিখৰ ভিতৰত আপোনালোকে নিশ্চয় এপ্লাই কৰি দিব লাগিব। তাৰপিছত আপোনালোকে ৱাৰ্কিং ইণ্টাৰভিউ যাব পাৰে। আৰু অফিচিয়েল ৱেবছাইটো মই আপোনালোকক কৈছোঁ APDCL.org, এই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে নিশ্চয় এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে যদি এপ্লাই কৰিব নাজানে মোক কমেণ্ট কৰি জনাব পাৰে, মই আপোনাক এপ্লাই কৰা ফুল প্ৰচেছ দেখাই দিম। এইটো আপোনালোকৰ বহুত ভাল নিযুক্তি হয়। আপোনালোকে APDCL ফালৰ পৰা যিটো নিযুক্তি কোৱা কথা কৈছে তাৰ প্ৰথমটো আপোনালোকৰ বিজ্ঞাপন মুকলি হৈ গ'ল। যদি ভিডিঅ' ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'